নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছো মই ইউটিউব চেনেল গ্ৰেটমেন অফ আসামলৈ। অসমৰ খ্যাতনামা কণ্ঠশিল্পী আৰু নাইট এঞ্জেল অফ আসাম ৰূপে জনাজাত দীপালী বৰঠাকুৰ আছিল অসমৰ সংগীত জগতৰ এটি উজ্জ্বল নক্ষত্ৰ। 1941 চনৰ 30 জানুৱাৰী তাৰিখে শিৱসাগৰ জিলাৰ সোণাৰীৰ নীলমণি বাগানত দীপালী বৰঠাকুৰৰ জন্ম হৈছিল। তেখেতৰ দেউতাকৰ নাম আছিল বিশ্বনাথ বৰঠাকুৰ। দীপালী বৰঠাকুৰ সৰু থাকোঁতেই তেওঁৰ দেউতাক ঢুকাইছিল। দেউতাকৰ অকাল মৃত্যু হোৱাত সেয়ে তেওঁ মাকৰ সৈতে শিৱসাগৰৰ এজন মাকৰ সম্বন্ধীয়ৰ ঘৰত থাকিবলৈ লৈছিল আৰু তাতেই দীপালী বৰঠাকুৰৰ সৰুকালৰ জীৱন পাৰ হৈছিল। দীপালী বৰঠাকুৰে 1959 চনত শিৱসাগৰৰে ফুলেশ্বৰী হাইস্কুলৰ পৰা মেট্ৰিক পৰীক্ষাত শিক্ষাদীৰে উত্তীৰ্ণ হৈছিল আৰু তাৰ পিছত তেখেতে গুৱাহাটীৰ কটন কলেজত নামভৰ্তি কৰে আৰু তাৰ পৰাই তেওঁ কলেজীয়া শিক্ষাও লাভ কৰে। 9ম শ্ৰেণীত পঢ়ি থাকোঁতেই তেখেতে "ও বন্ধু সময় পালে আমাৰ ফালে এবাৰ আহি যাব" শীৰ্ষক জনপ্ৰিয় গীতটো গাইছিল। আৰু তাৰ পাছৰ পৰাই তেওঁৰ কণ্ঠই অধিক জনপ্ৰিয়তা লাভ কৰে। ইয়াৰ উপৰিও পিছলৈ তেওঁ বহুকেইটা জনপ্ৰিয় গীতত কণ্ঠদান কৰিছিল। তাৰে গীতৰ কেইটামান হ'ল "সোণৰ খাৰু নালাগে মোক বিয়াৰ বাবে আই", "যোনধনে জনালিতে", "কণমান বৰশীৰে চিপ", "চেনাই মই যাওঁ দেই", "মোৰ বোপাই লাহৰি", "বকুল বনত জনাক জামিনী", "নাহৰ ফুল ফুলিবৰ", "কোন সেই ৰূপৱতী যায়", "ডালে ডালে গাই কুলি বুলবুলি", "আগলি কলাপাত" ইত্যাদি গীতবোৰ আজিও জনপ্ৰিয়তাৰ শীৰ্ষত আছে। তেওঁৰ এই সফল যাত্ৰাৰ মাজতে 1969 চনত তেওঁৰ জীৱনলৈ এক অমানিশা নামি আহে। 1969 চনত তেখেতে শেষবাৰৰ বাবে "লুইত নেজাবিয়ৈ" শীৰ্ষক গীতটো পৰিৱেশন কৰিছিল। তেওঁ পৰিৱেশন কৰা শেষ গীত বুলি এইবাবেই কৈছোঁ যে সেই সময়তে তেখেতে মটৰ নিউৰন নামৰ ৰোগত আক্ৰান্ত হয় আৰু গান গোৱাৰ ক্ষমতা চিৰদিনৰ বাবে হেৰাই পেলায় আৰু লগতে চলা ফুৰা কৰিবলৈকো হুইল চেয়াৰৰ আশ্ৰয় ল'বলগীয়া হয়। তাৰ কেইবছৰমান পিছত 1976 চনত দীপালী বৰঠাকুৰ অসমৰ খ্যাতনামা চিত্ৰশিল্পী নীলপৱন বৰুৱাৰ লগত বিবাহপাশত আবদ্ধ হয় আৰু বিয়াৰ পিছত দীপালী বৰঠাকুৰৰ জীৱনৰ বাকী সময়ছোৱা নীলপৱন বৰুৱাই যতন লৈছিল। দীপালী বৰঠাকুৰে 1998 চনত পদ্মশ্ৰী সন্মান লাভ কৰিছিল। ইয়াৰ উপৰি 2010 চনত অসম চৰকাৰৰ পৰা তেওঁ শিল্পী বঁটাও লাভ কৰিছিল। 2007 চনত লিঅ' এক্সপ' শিল্পী সন্মানো তেওঁ লাভ কৰিছিল। কোকিলকণ্ঠী গায়িকা দীপালী বৰঠাকুৰ 2018 চনৰ 21 ডিচেম্বৰ তাৰিখে গুৱাহাটীৰ নেম কেয়াৰ হস্পিটেলত দিনৰ 1:25 দীৰ্ঘদিনীয়া অসুস্থতাৰ বাবে শেষ নিশ্বাস ত্যাগ কৰে। আজিলৈ ইমানেই, ধন্যবাদ। যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু যদি এনেকুৱা ধৰণৰ ভিডিঅ' আপুনি চাই থাকিব বিচাৰে তেনে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।